মই সোশ্যালিষ্ট সোসাইটি লগত থাকি ভাল পাওঁ, অলপ লেফ্টিজম কালচাৰ কৰোঁ। আৰু যিদিনা জিকিছিলে বিজেপি সেইদিনা মই নিজৰ দিনত বজাৰ কৰি আছিলোঁ। সৰ্বদায় মোক ফোন কৰিলে, ক'লে আমি জিকিলোঁ যদি নাহা অলপ কথা পাতোঁ। তো মই গ'লোঁ ব্ৰহ্মপুত্ৰ ষ্টেচন লৈ। মই গৈ পেলাই কৈছোঁ সৰ্বদায় জিকিলে হয়, কিন্তু যদি কিবা গণ্ডগোল হয় প্ৰথম গণ্ডগোল কৰা মানুহ কিন্তু মই হ'ম। কিন্তু সৰ্বদায় ক'ৰবাত ক'ত মোক মাতে, প্ৰগ্ৰেম চিনেমা যেতিয়া মাতে তেতিয়া মানে কয় যে কমিটিৰ যিখিনি লাগি থাকে ল'ৰা ছোৱালীবিলাক কয় যে জুবিনক খংটো উঠাব নেকি। মোক সুধি থাকে দাদা আপোনাক খং উঠিছে নেকি, মই কিয় সুধিছে, সেইবোৰ সৰ্বদায় কৈ থৈ গৈছে। ঠিক আছে, এতিয়া খং উঠাৰ সময় হৈছে বাৰু। চ' সেইকাৰণে কৈছোঁ সকলো একেলগে থাকক। এই আমাৰ যিটো ৰেচিয়েল কনফ্লিক্ট কৰিবলৈ চেষ্টা কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ পৰা, বঙালী, অসমীয়া, মুছলিম, হিন্দু, তাৰ পৰা আমি আঁতৰি থাকোঁ। একো নহয় যাতে গণ্ডগোল আমাৰ মাজত, তেওঁলোকে যিমান পাৰে চেষ্টা কৰিব, একো নাই। আৰু সদায় দেখিছোঁ সৰুৰে পৰা যে সদায় অসমৰ ওপৰত কিবা এটা অত্যাচাৰ চলিয়ে থাকে কেন্দ্ৰীয় চৰকাৰৰ, যি চৰকাৰে নহওক, কংগ্ৰেছেই হওক, বিজেপিয়ে হওক। আৰু নৰ্থ ইষ্ট কাউণ্টো ভাঙি ভাঙি শেষে কৰিলে, নাইকিয়া কৰিলে। এতিয়া জৱাহৰলাল নেহৰুৱে আপু কৰি থৈ গৈছিলে, এইটো চলাই আছে এতিয়ালৈকে। চ' তাৰ পৰা আমি আঁতৰি থাকোঁ আৰু ইয়াক কোনো পধ্যে নামানো। আমি যিটো আনন্দ লাভ কৰিছোঁ সেইটো অব্যাহত থাকিব, সকলো একেলগে থাকিম। আৰু দৰকাৰ হ'লে ইয়াতকৈও ডাঙৰ আমি যুদ্ধ কৰিম একেলগে। জয় আই অসম, জয় আই অসম, জয় আই অসম। 1971 যিটো 71 আছিলে, গতিকে তাৰ পিছৰ আৰু হিন্দুৱে হওক, মুছলমানেই হওক, ভগৱানেই নহওক লাগিলে তাত থাকিবলৈ দিয়া নহ'ব ইয়াক কথা নাথাকিব। থেংক ইউ ভেৰি মাছ। চ' এইধৰণে ভাগত মই আছোঁ সদায় লগত, মই আহি থাকিম যেতিয়া দৰকাৰ হয়। আৰু মোৰ ঘৰটো ওচৰতে ফাগুনতে, তালৈ আহিলে গ'ল কিবা ভাল খোৱা হ'লে। আৰু কোনোবা আন্দোলনকাৰীক যদি এৰেষ্ট কৰিবলগীয়া হয় মোৰ ঘৰৰ পৰা এৰেষ্ট কৰিলে হ'ল, লগতে মোক এৰেষ্ট কৰিলে। থেংক ইউ।